তুমি বিচৰাতে হ'ব নোৱাৰিম চাগে কোনোদিন। তোমাৰ মনে বিচৰা ধৰণৰ ধনী মানুহজন হ'ব নোৱাৰিম চাগে মই। জিন্স পেণ্ট চাৰ্টৰ লগত হাৱাই চেণ্ডেল পিন্ধি ভাল পোৱা গাঁৱৰ অভংটো হৈ থাকিম দিয়া। মন খুলি ক'ব মন গৈছিল কথাখিনি চুমি নামৰ প্ৰেমিকাজনী। এই যে ক'ব পৰা নাছিলো কথাখিনি, কিয়নো হেৰুৱাৰ ভয় এটাই কিবা এটা বাধাৰি ৰাখিছিল। এইদৰে মদ টুপি খাই বছে আৰম্ভ কৰিছিল বিয়াৰ ৰাতিৰ ৰসাল আড্ডাটি। এনে সময়বোৰ আমেজ ল'বলৈ লগতে জীৱন সংগ্ৰাম বুজিবলৈ বছ এজন বিচাৰিলোঁ আমি কেইটাই। আমি মানে নামকেইটা লুকাই থাকক বাৰু। যিমানে বটলৰ পানী শেষ হৈ আহিছে বছৰ কাহিনীৰ ৰসো সিমানে বাঢ়ি গৈ আছে। বয়সত সৰু আছিল সুমিতা নিগুছ, তাই চাগে অলপ মোক হেণ্ডচম গেটা পাতাত চাব বিচাৰিছিল। বিচাৰিব দেচোন, কোন ছোৱালীনো নিবিচাৰিব। পিছে তাই ক'ৰবাল বেয়া ভুলতে মোক পচন্দ কৰি পেলালে। পিছে ময়ো মাজে মাজে চেষ্টা কৰিছিলো তাই বিচৰা ধৰণে হবলে, কিন্তু নোৱাৰিলো। বছ, ব্ৰেকআপটো কেনেকে হল? বছৰ কথাৰ মাজতে আমাৰ এটাই মাত দিলে, ৰহ কাহিনীটো কবলৈ দেচোন বছক। নহয় মানে দীঘলীয়া হৈ গৈ আছিলতো সেইকাৰণে। বছ আপুনি কওক তাৰপাছত। এনেকৈ চলি আছিল, মোটামুটি ঠিকেই চলি আছিল, কেইবা বছৰ চলি। মনতে ভাবিছিলো আৰু ছোৱালী বিচাৰি জামেলা নাই, একে বিয়া পাতিম। মাত্ৰ চাকৰি এটা পাইলো। অৰহ তহঁতক ফটো দেখুৱাই নাই নহয়, মোবাইলটো ক'ত? এই আছা। বছে পকেটৰ পৰা খুচৰি মোবাইলটো উলিয়ালে আৰু মোবাইলৰ স্ক্ৰীণত জুম কৰি দেখুৱালে বছৰ মৰমৰ সুবিধাৰ লিখক। মালটো মজা কি? নহয় মানে বছ, পানী মিলোৱা মালটোৰ কথা কৈছো। সুবিধাৰলিঙৰ কথা যাতা নকবি দেই। কি যে কয় বছ, আপুনিয়ে মেইন। ধুনীয়া আছিল পিছে আপোনাৰ দাৰ, মানে বৌৰ কথা কৈছো। মগে বেয়া নেকি? কৈছোতো আপুনি মেইন বছ। পিছে কি হ'ব, ভালটো মোকেই পাই থাকিল, কিন্তু বিয়া হৈ গ'ল বেলেগৰ লগত। মানে কি হ'ল জানো বছ, মাল কিন্তু শেষ হৈ গ'ল, আৰু অকণমান হ'লে ভাল আছিল নেকি। এনে কথাৰ মাজত মাত মাতিলে বছৰ সাধাৰণতে খং উঠে। আজি পিছে খং উঠা নাছিল, বিষয়টো যেতিয়া মালৰ লগত জড়িত আছিল বছৰটো খং উঠিবই নোৱাৰে। অ' বল, এইখন গাঁৱত বেলেগক নিদিলেও মোক পাল দিবই দিব। গাড়ী উলিয়াই বছ ৰেডি। পিছে সমস্যাটো হ'ল গাড়ী নিজে চলাব, আমাক কাকো নিদিয়ে।
নিচার জালত গোটেইকেইটা পঢ়িলোঁ। তাৰপিছত কওক বছ, তাৰপিছত কি? মাদুৰখিনি পাছত কেতিয়াবা কম দে। প্ৰেম কাহিনীটোৰ শেষৰ খিনি কোৱাৰ কথা শুন। চাকৰি এটাৰ ইণ্টাৰভিউ দিবৰ কাৰণে মই ওলালোঁ গুৱাহাটীলৈ। যোৱাৰ সময়ত তাইক কপালত অলপ মৰম চেনে ঠিক হ'লোঁ। পঢ়াটো বেয়া নাছিলোঁ দেচোন, তেতিয়া দিয়া সেই ইণ্টাৰভিউ চাকৰিটোৰ আজিলৈকে কৰি আছোঁ। গুৱাহাটীত সকলোখিনি ঠিক ঠাক কৰি 1 week মানৰ পাছত ঘৰলৈ উভতি আহিছোঁ। কিন্তু আহিয়ে যিটো কথা গম পালোঁ নহয়, কি গম পালে বছ? সুবেক বোলে মোৰ লগৰ এটাই পলু আনিলে। খঙত মোৰ মাথাই কাম নকৰা হ'ল। হ'লেতো উপায় নাই দেচোন, যোৱাৰ পিছত আৰু কি কৰিবি? মোক এৰি যোৱাৰ কাৰণটো কিন্তু নাজানিলোঁ আজিলৈকে। ড্ৰেছ পিন্ধিব নাজানে বুলি কোনোবাই এনেকৈ এৰি যায় নেকি? পিছে লগৰটোৱে মোৰ ভালপোৱাক নিহে বৰ দুখ দিলেও পিছে ময়ো কম নহয়। চাকৰিটো পাই সি আগতে ভাল পাই থকাজনীকে বিয়া পাতি লৈ আহিলোঁ বাপেকে। বছ গাত আছে, গাত আছে, চাব। কোৱা শেষ কৰিব নাপালোঁ। ইতিমধ্যে গাড়ীৰ আগচকাটো খালত সোমোৱাই দিলে বছে। কিবাকৈ হেণ্ড ব্ৰেক মাৰি পাছৰ খেলি ৰ'ল। ইতিমধ্যে সকলোৰে নিচা ফাটিছিল। কিবাকৈ গাড়ীখন ঠেলি মেলি উঠাই বছক ড্ৰাইভাৰ ছিটৰ পৰা আঁতৰাই বেলেগ এটা বহিল। হলে কি হ'ব, বছে মালটো বিননাকৈ উভতি নাহে। উপায় নাই, আফটাৰ অল বছ মেইন। আকৌ আমাৰ নৈশ যাত্ৰা, পানী মিলোৱা মানৰ সন্তান। Thank you.